গুৱাহাটীৰ পৰা তিৰুৱন্তপুৰমলৈ ৰাওনা হ'ল ভাৰতীয় দল। গুৱাহাটীত ভাৰত বনাম ইংলেণ্ডৰ মাজৰ প্ৰস্তুতি মেচখন বৰষুণৰ বাবে বাতিল হোৱাৰ পিছত আজি অসমৰ পৰা তিৰুৱন্তপুৰমলৈ ৰাওনা হৈছে টীম ইণ্ডিয়া। 3 অক্টোবৰত ভাৰতে নেডাৰলেণ্ডৰ বিৰুদ্ধে তিৰুৱন্তপুৰমত দ্বিতীয়খন প্ৰস্তুতি খেলত অৱতীৰ্ণ হ'ব। কিন্তু লক্ষণীয় কথাটো হ'ল, এতিয়ালৈকে তিৰুৱন্তপুৰমত দুখনকৈ দুদিনত প্ৰস্তুতি মেচ বাতিল কৰিব লগা হৈছে বৰষুণৰ বাবে। তিৰুৱন্তপুৰমত নেৰানেপেৰা বৰষুণৰ বাবে কালিৰ দিনটোৰ এখন খেল আৰু তাৰ আগৰ দিনটোৰ যিখন নেডাৰলেণ্ড আৰু ছাউথ আফ্ৰিকাৰ মাজৰ খেল আছিল, সেই খেলখনো বাতিল কৰিব লগা হৈছিল। আৰু কালি গুৱাহাটী বৰ্ষাপাৰা ষ্টেডিয়ামত যিখন খেল অনুষ্ঠিত হৈছে হোৱাৰ কথা আছিল, হাই ভল্টেজ ৱাৰ্ম আপ মেচখন কালি বাতিল কৰিব লগা হ'ল বৰষুণৰ বাবে। তাৰ পিছত এয়া পুনৰ গুৱাহাটীক বিদায় দি কেৰেলালৈ ৰাওনা হৈছে, তিৰুৱন্তপুৰমলৈ ৰাওনা হৈছে ভাৰতীয় দলটো। আৰু যি বিমানবন্দৰত তেওঁলোক ৰাওনা হোৱা মুহূৰ্তৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ, অসংখ্য অনুৰাগী যিহেতু উপস্থিত আছিল, গতিকে কোনো কোনো খেলুৱৈ এইদৰে হাত জোকাৰি বিদায় লয় আৰু তাৰ পিছতেই তেওঁলোকে বিশ্বকাপজয়ৰ সপোন বুকুত বান্ধি দ্বিতীয়খন ৱাৰ্ম আপ মেটছৰ বাবে তিৰুৱন্তপুৰমত আৰু কিছু সময়ৰ পিছতেই উপস্থিত হ'বগৈ।